নমস্কাৰ আজি অনুষ্ঠিত হৈ যোৱা তোমালোকৰ মেট্ৰিকৰ যি প্ৰশ্নকাকত আছিলে তাৰ মই ডি সেকশনটো লৈ আহিছোঁ ইয়াতে যিকেইটা MCQ আছে মই শুদ্ধ উত্তৰকেইটা কৈ দিম তো তোমালোকে কিমানটা শুদ্ধ হ'ল মোক শেষত কমেণ্টকৈ জনাবা তো প্ৰথম প্ৰশ্নটো যিটো দিছে আমাক উক্তি আৰু যুক্তি দিয়া আছে ইয়াতে তো এইটো প্ৰবেবিলিটি তোমালোকৰ যিটো পৰিসংখ্যা নামৰ চেপ্টাৰ আছে তাৰ পৰা দিছে তো ইয়াতে তোমালোকৰ যিটো উক্তিটো দিছে সেইটো শুদ্ধ আৰু যুক্তিটোও শুদ্ধ তো অপশ্যন এটো শুদ্ধ উত্তৰ দুয়োটাই শুদ্ধ আৰু দুটা কি হয় শুদ্ধ ব্যাখ্যা হয় নেক্সট 2 নম্বৰটো এটা কালিৰ যেটো পৃষ্ঠ কালি আৰু আয়তনৰ অংক আছিল তো এটা মিলাব দিছে তো মিলালে আমাৰ সঠিক ক্ৰমটো হ'ব অপশ্যন সি টো নেক্সট 3 নম্বৰটো দিছে এইটো সমীকৰণটো কি কৈছে কেৰ মানটো উলিয়াব দিছে তো কেৰ মানটো হ'ব অপশ্যন ডি -15 নেক্সট 4 নম্বৰটো দিছে ইয়াতে সমান্তর প্ৰগতিটো x3 যেটো আছে 3 নম্বৰ পদটো 4 নম্বৰ পদটো উলিয়াব দিছে তো এইটো শুদ্ধ উত্তৰটো হ'ব অপশ্যন সি 22 নেক্সট 5 নম্বৰটো দিছে বৃত্তটোৰ ব্যাসাৰ্ধ এটো হ'ব অপশ্যন ডি 5 সেন্টিমিটাৰ নেক্সট 6 নম্বৰটো কৈছে এটো কেৱল 1 নম্বৰটো অসংগত হ'ব যেটো 1 নম্বৰ জোৰ দি আছে হেতু কেৱল অসংগত নেক্সট 7 নম্বৰটো হ'ব অপশ্যন ডি 2 নেক্সট 8 নম্বৰটো দিছে যেটো হেতু হ'ব কি সংখ্যাৰে পূৰণ কৰিলে তা পূৰ্ণ ঘন সংখ্যা হ'ব এটো অপশ্যন এ 3 নেক্সট 9 নম্বৰটো দিছে ইয়াতে অপশ্যন সি টো শুদ্ধ উত্তৰ অপৰিমেয় সংখ্যা নহয় এটো নেক্সট 10 নম্বৰটো হৈছে 10 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰ অপশ্যন ডি 2 নেক্সট 11 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব 7/18 অপশ্যন সি 2 নেক্সট 12 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 1 আৰু 4 দুটা শুদ্ধ নেক্সট 13 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 2 নেক্সট 14 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন সি নেক্সট 15 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন এ 41 নেক্সট 16 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন বি 9 নেক্সট 17 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন সি 0.89 নেক্সট 18 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন এ যেটো 6 1 4 3 2 আৰু 5 দিয়া আছে হেতু হ'ব শুদ্ধ নেক্সট 19 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন ডি নেক্সট 20 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন ডি 21 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন ডি 22 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ল অপশ্যন সি 23 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন এ 24 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 2 25 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন বি 2 নেক্সট 26 নম্বৰৰ কাৰণে শুদ্ধ উত্তৰ অপশ্যন বি 27 নম্বৰৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন সি 28 নম্বৰৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 29 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন বি 30 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰ অপশ্যন সি 31 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰ অপশ্যন সি 32 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰ অপশ্যন এ 33 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন সি 34 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰ অপশ্যন বি 35ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন সি 36 নম্বৰৰ কাৰণে শুদ্ধ উত্তৰ অপশ্যন বি 37 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 38 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰ অপশ্যন বি 39 নম্বৰৰ কাৰণে শুদ্ধ উত্তৰ অপশ্যন সি 40 নম্বৰটোৰ কাৰণে হ'ব অপশ্যন ডি কেৱল 2 নেক্সট 41টোৰ কাৰণে শুদ্ধ উত্তৰটো 31.4 অপশ্যন সি 2 নেক্সট 42ৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন ডি 43ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 44ৰ কাৰণে শুদ্ধ উত্তৰ অপশ্যন ডি 45ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন সি তো তোমালোকৰ কিমানটা শুদ্ধ হ'ল মোক কমেণ্ট যোগে জনাবা ধন্যবাদ